হেল্ল' গাইজ, আপোনালোকক শুভেচ্ছা জাচিছোঁ। আপোনালোকৰ ওচৰত নতুন এটা ৰেচিপি লৈ আহিছোঁ। আপোনালোকৰ মৰম চেনেহ আন্তৰিকতাৰে মোৰ কামখিনিক উৎসাহিত কৰাৰ বাবে আপোনালোকে লাইক, কমেণ্টছ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আহক আমি আজি স্থানীয় মুৰ্গীৰ মাংসৰ আঞ্জা বনাম। ইয়াত 1 কিলো মাংস লৈছোঁ। ইয়াতে দি দিছোঁ হালধি গুড়া 1 চামুচ, শুকান জলকীয়া গুড়ি 1 চামুচ, জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ আৰু আপোনাৰ নিমখ প্ৰয়োজন মতো দি দিছোঁ। এতিয়া গোটেই মাংসখিনি মই আৰু ইয়াতে দি দিছোঁ আদা 1 চামুচ, নহৰু বাটা 1 চামুচ আৰু অকণমান মিঠাতেল। এইখিনি গোটেইখিনি বস্তুক মই এতিয়া সানি ল'ম। ভালদৰে সানি লৈ ইয়াক মই ঢাকনা মাৰি দি থ'ম। আধা ঘণ্টা পিছত এতিয়া মই আহিছোঁ গেছৰ ওচৰত, চৌকাৰ ওচৰত। গেছটো অন কৰি দিছোঁ আৰু কেৰাহী গৰম হৈছে। ইয়াতে মই ইয়াত 1 কাপ তেল দি দিছোঁ। তেলখিনি গৰম হওঁতে ইয়াতে দি দিছোঁ 1/2 চামুচ জিৰা, 2টামান তেজপাত, 6টামান সৰু ইলাচি। এইখিনি গৰম হওঁতে ইয়াতে এতিয়া সৰু বাতিৰে 1 বাতি পিঁয়াজ দি দিম। পিঁয়াজখিনি ৰঙচুৱা হৈ অহালৈকে ইয়াক ভাজি ল'ম। এয়া পিঁয়াজ ৰঙচুৱা হৈ আহিছে। ইয়াতে এতিয়া দি দিম মই সৰু বাতিৰে 1 বাতি বিলাহী কাটি থৈছোঁ। সেই বিলাহীখিনি ইয়াতে এতিয়া দি দিম। বিলাহীখিনি কোমলীয়া হোৱালৈকে অকণমান ভাজিম, প্ৰায় 5 মিনিটমান। চাওক, এয়া বিলাহী কোমলীয়া হৈ আহিছে। ইয়াতে এতিয়া দি দিম মেৰিনেট কৰি থোৱা মাংসখিনি। মাংসখিনি দি ভালদৰে লৰাই দিম আৰু ইয়াক 10 মিনিটৰ কাৰণে মই ঢাকি দিম। পাঁচ মিনিট পিছত এবাৰ খুলিছোঁ আৰু ইয়াক লৰাই দিছোঁ। ভালদৰে লৰাই দি ইয়াক আকৌ ঢাকি দিম। পাঁচ মিনিট হৈ গৈছে, ইয়াক আকৌ খুলিছোঁ আৰু লৰাই দিম। কাৰণ মাজে মাজে লৰাই দি নাথাকিলে ই তলত লাগি ধৰিব পাৰে। আৰু লৰাই ইয়াক ভালকৈ লৰাই লাহে লাহে ইয়াক প্ৰায় 20 মিনিটমান ইয়াক মই ভাজি থাকিম। কাৰণ মাংস যিমানেই ভাজিব সিমানে ইয়াৰ সোৱাদ বেছি হ'ব। গতিকে মাংস জুইটো মজলীয়াত দি প্ৰায় 20 মিনিটমান ইয়াক ভাজিম।
এয়া চাওক মাংসখিনি ভাজা হৈ আহিছে। ইয়াতে মই আধা গিলাচ পানী দি দিম আৰু ইয়াক আকৌ ভালদৰে ইয়াক সিজিবলৈ ঢাকি ভালদৰে লৰাই ঢাকি দি থওঁ। এয়া চাওক মাজতে আৰু এবাৰ লৰাই দিছোঁ। ইয়াক ঢাকি আকৌ হ'বলৈ দি থৈছোঁ। মাংসৰ পানীখিনি শুকাই আহিছে আৰু মছলাখিনি মাংসৰ গায়ে গায়ে লাগি ধৰিছে। ভালদৰে লৰাই দি ইয়াতে এতিয়া আধা চামুচ গৰম মছলা দি দিম আৰু ভালদৰে লৰাই অকণমান সময় ইয়াক ভাজি লওঁ। 2 মিনিটমান ভালদৰে লৰাই ইয়াক ভাজি লওঁ। চাওক ইয়া এতিয়া ইয়াতে দুগিলাচ সৰু গিলাচেৰে দুগিলাচ পানী ইয়াতে দি দিম। পানীখিনি দি ভালদৰে ইয়াক লৰাই দিম আৰু ভালকৈ চাৰিওফালে লৰাই দি ইয়াক আকৌ ঢাকি দি হ'বলৈ এৰি দিম। এয়া চাওক মোৰ মাংসখিনি হৈ গৈছে। ইয়াকে অকণমান ঠাণ্ডা হ'বলৈ এৰি দিম। আহক আমি এয়া পৰিৱেশন কৰোঁ। চাওক মাংসৰ কি ধুনীয়া ৰং, দেখি ইমান মৰম লাগি গৈছে। আশা কৰোঁ নিশ্চয় আপোনালোকে ভাল পাব আৰু মোৰ এই পদ্ধতিটো আপোনালোকে ব্যৱহাৰ কৰি বনাবলৈ চেষ্টা কৰিব। আপোনালোকসকলে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।